নমস্কার আপোনালোকে চাই আছে আসাম এক্সপ্রেস 24 স্টুডিওত মই কাব্যশ্রী এখন বিয়োগক্রমী ছবি যিখন ছবিত নেদেখিব বিভিন্ন কারিকরী কৌশল অভিনয়ত নেদেখিব জনপ্রিয় অভিনেতা তথাপিও যেন ছবিখন প্রত্যেকজন দর্শকে উপভোগ করবলে আগ্রহ প্রকাশ করব কিয়নো এই ছবিখনের জড়িয়ে অভিনেতা অভিনেত্রী তথা ইয়ার লগত জড়িত ব্যক্তিসকলে করব বিচাৰিছে এক বিয়োগক্রমী কৌশলের আন্দোলন নগাঁও ভূতাই গাঁও দেখা গৈছে এখন ব্যতিক্রমী ছবির শুটিং NPS অর্থাৎ নিউজ পেনশন সিস্টেমৰ বিৰুদ্ধে বিভিন্ন সময়ত সমগ্র দেশতে বিভিন্ন আন্দোলন করা পরিলক্ষিত হৈছে কিন্তু এইবার নগাঁওত পঙ্কজ হাজৰিকাৰ পৰিচালনাত নতুন পেনশন ব্যৱস্থাৰ আহুৱা সমূহ লৈ নির্মাণ কৰি থকা হৈছে এখন চুটি ছবি ছবিখনৰ নাম NPS এক মৃগতৃষ্ণা যিখন ছবির দ্বারা অন্য এক মাধ্যমেৰে NPS বাতিলৰ আন্দোলন গঢ়ি তুলিব বিচাৰিছে ইয়াৰ লগত জড়িত ব্যক্তিসকলে ২০০৫ চনৰ পাছৰ সরকারি কর্মচারীসকলৰ বাবে গৃহীত এই নতুন পেনশন ব্যৱস্থাৰ ফলত কর্মচারীসকলে ভৱিষ্যতে কি কি সমস্যাৰ সন্মুখীন হ'ব পাৰে তাৰ ওপৰতে নির্মাণ কৰি থকা হৈছে এই ছবিখন পৰিচালক আশাবাদী দর্শকে এই ছবিখন আদৰি লোৱাৰ লগতে নতুন পেনশন ব্যৱস্থাৰ বিৰুদ্ধেও সজাগ হ'ব আমাৰ নতুন পেনশন ব্যৱস্থাত মানে আমাৰ যিসকল কৰ্মচাৰী 2005 চনৰ ফেব্ৰুৱাৰী মাহৰ পিছৰ পৰা যিসকল কৰ্মচাৰীয়ে জইন কৰিছে তেওঁলোকৰ মানে আগৰ যিটো পুৰণি পেনশন ব্যৱস্থা আছে তাৰ লগত তেওঁলোকৰ মানে যিখিনি বিসংগতি আৰু মানে যিখিনি তেওঁলোকে অসুবিধাৰ সন্মুখীন হ'ব পৰৱৰ্তী পৰ্যায়ত ভৱিষ্যতলৈ আৰু NPSৰ কৰ্মচাৰীসকলে যিটো মানে তেওঁলোকে এটা অন্ধকাৰ ভৱিষ্যতলৈ আগবাঢ়িবলৈ গৈ আছে তাৰ উপৰি সৰ্বভাৰতীয় মানে তাৰ ওপৰত সৰ্বভাৰতীয় পৰ্যায়ত আৰু লগতে সকলো ক্ষেত্ৰতে বিভিন্ন আন্দোলন হৈছে গতিকে এই আন্দোলনৰ অংশীদাৰ হিচাপে আমি ভাবিছোঁ যে এই ছাবজেক্টটোক লৈ আমি যদি ছ'চিয়েল মিডিয়াত আমি তেনেকৈ লৈ যাব পাৰোঁ আজিকালি যিহেতু গোটেইটো কমপ্লিটলি মানে ছ'চিয়েল মিডিয়াৰ যুগ গতিকে সেই ছ'চিয়েল মিডিয়াৰ দ্বাৰা লৈ যাব পাৰিলে আমি ভাবোঁ যে আমাৰ সেই আন্দোলন ফলপ্ৰসূ হ'ব সেই মানে সমগ্র এটা চিন্তা চর্চার মাধ্যমে NPSৰ সেইখিনির উপরে ড্রবেক্সখিনির উপরে এখন চুটি ছবি নির্মাণ করবলে চেষ্টা করা হয়েছে ছবিখনের নাম হয়েছে NPS এক মৃগতৃষ্ণা NPS এক মৃগতৃষ্ণা আর যেহেতু এখন ইংলিশত সাবটাইটেলস হব তার নামটো একধরনের রাখা হব NPS এ মিরেজ চাওক এতিয়া যিহেতু এইটো NPSৰ ছাবজেক্ট গতিকে ইয়াত মই যিসকল অভিনেতা অভিনেত্রী অভিনয় কৰিছোঁ তেওঁলোক ধৰি লওক মোৰ NPSৰেই মানে সৰহ সংখ্যক মইতো এনেকৈ বিচাৰিছিলোঁ যে 100% NPSৰ মানে কৰ্মচাৰীৰ দ্বাৰাই কৰাম কিন্তু কি হয় মানে সকলো আমাৰ ধৰি লওক জানে যে চাকৰিয়াল মানুহখিনি ইমান অভিনয়ত পৰিপক্ক নহ'বও পাৰে গতিকে দুই এজন মই এনেকুৱা লৈছোঁ যিসকলৰ অকণমান ধৰি লওক মানে অভিনয়ৰ প্ৰতি হেৰি আগ্ৰহ আছে বা অকণমান নলেজ আছে কিন্তু পৰাপক্ষত গোটেই অভিনেতাখিনি আপোনাৰ 14টামান কেৰেক্টাৰ আছে সৰু ডাঙৰ সকলো মিলি আৰু সেই কেৰেক্টাৰখিনি মানে তেনেকৈ কৰি সজাই লোৱা হৈছে ছবিখনৰ জৰিয়তে আপোনালোকৰ সমস্যাবোৰ সমাধান হ'ব বুলি আপুনি আশাবাদী চাওক এতিয়া কথাটো এনেকুৱা ধৰণৰ যে মানে নহ'ব বুলিওতো আপুনি বহি থাকিব নোৱাৰে হয়নে নহয় কথাটো আৰু দ্বিতীয় কথা 2005 চনৰ ফেব্ৰুৱাৰীৰ পৰা 2020 চন পালে 15 বছৰলৈকে মানুহৰ মাজত তেনেকুৱা কোনো সচেতনতা অহা নাই শেহতীয়াভাৱে দেখা গৈছে 1-2 বছৰমান ধৰি এইটোৰ ওপৰত কিছু সংখ্যক এনেকুৱা হৈছে কাৰণ মই কৈছোঁ ৰাষ্ট্ৰীয় পৰ্যায়ত আন্দোলন আৰম্ভ হৈছে কিন্তু এতিয়াও আমাৰ মাজত এই সচেতনতা চালুকীয়া অৱস্থাত আছে মই বহুতো নতুন চামৰ ব্যক্তিক লগ পাইছোঁ সেইসকল ব্যক্তি এনেকৈ মানে কয় যে আমিতো কি দৰমহা পাইছোঁ তেনেকৈয়ে নাজানে বেচিক চেপে কি পাই আছে NPSত কি ডিডাকশ্যন হৈছে পিছলৈ কি পাইছে এইখিনি নাজানে গতিকে ভাবোঁ যে সমস্যা সমাধানৰ কাৰণে আগবাঢ়িবৰ কাৰণে এক সচেতনতা ইয়াৰ দ্বাৰা হ'ব তাৰপিছত ধৰি লওক আমি তেনেকৈ কৰি বিভিন্ন পৰ্যায়লৈ আগবঢ়াই লৈ যাব পাৰিম এই নেশ্যনেল পেঞ্চন স্কীমৰ অধীনত যিবিলাক ব্যক্তি যিবিলাক কৰ্মচাৰীয়ে তেওঁলোকে আচলতে পেঞ্চন যেতিয়া পায় অৰ্থাৎ অৱসৰকালীন অৱস্থাত পেঞ্চন পোৱাৰ পিছত অত্যন্ত দুরবস্থা হয় তেওঁলোকে পেনশন নাপায় সেইকাৰণে আমাৰ মেক্সিমাম NPS অধীনস্থ কৰ্মচাৰীবিলাকে এতিয়া NPSক নো পেনশন স্কিম বুলিয়ে কয় এই বিষয়বস্তুটো লৈ পংকজ হাজৰিকাদেৱে এই ছাবজেক্টটোলৈ এখন শ্বৰ্ট ফিল্ম কৰিছে মই তেখেতক ধন্যবাদ জনাইছোঁ সেইকাৰণে ধন্যবাদ জনাইছোঁ এনেকুৱা এটা বিষয়লৈ কোনো এতিয়ালৈকে কোনো ধৰণৰ ফিল্ম বা কোনো ধৰণৰ বিশেষ কাৰ্যসূচী লোৱা দেখা পোৱা নাই